যোগাযোগ কৰোঁ। আচ্ছা ইয়াতো দুখন শ্লাইড থাকি গ'ল, কিন্তু এই দুখনকে মই অকণমান দেখুৱাব খুজিছোঁ। এটা এটা পাৰ্টিকুলাৰ হেডলি চেণ্টাৰ মডেলক তেওঁলোকে দেখুৱাইছিলে যে গোটেই চিন্তেকে ধৰি পেলাই এইখিনি আমাৰ অসমৰ ব্ৰহ্মপুত্ৰ অঞ্চলটো, এইটো মই দেখুৱাব এইকাৰণে খুজিলোঁ যে দুটা চিনেৰিঅ' তেওঁলোকে দেখুৱাইছে যে 2080 চনলৈকে এই 1981-90 চনৰ ৰেফাৰেঞ্চ লৈ পেলাই 2071-2079 চনলৈকে এই অঞ্চলটোত পানীৰ পৰিমাণ, বৰষুণৰ পৰিমাণ আটাইতকৈ বেছি হোৱাৰ এটা সম্ভাৱনা তেওঁলোকে দেখুৱাইছে। মই খুব বহলাবলৈ নাযাওঁ, তেওঁলোকে কৈছে প্ৰায় এইটো ৰেইনফল প্ৰায় 2.5 মিলিমিটাৰ প্ৰতি দিন হিচাপত, তাৰমানে প্ৰায় 300 বা তাতকৈ অলপ বেছি হ'ব, প্ৰায় 1000 মিলিমিটাৰ ইন এ ইয়াৰ বৰষুণ বেছি হ'বগৈ পাৰে বুলি তেওঁলোকে দেখুৱাইছে। এইখিনিতে কৈ থোৱা ভাল যে এই মডেলবোৰ বিভিন্ন ধৰণৰ বৰ বহলাই লোৱা ডেটাৰ ভিত্তিত কৰা হয়, গতিকে ইয়াক অতি চিৰিয়াছলি লোৱাটো উচিত নহয়। আৰু আমাৰ ক্ষেত্ৰত আমি স্থানীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ যিবোৰ তথ্য সেইবোৰৰ ওপৰত নিৰ্ভৰ কৰাটোৱে বেছি থাকিব। এইকাৰণে কৈছোঁ, এতিয়া চাবি মিষ্টাৰ মিৰ্জা এই তলতে আছে, তেখেতে বাংলাদেশৰ এটা ষ্টাডি কৰিছিলে। তাত তেওঁলোকে ক'লে যে বাংলাদেশত যিটো বাংলাদেশ পৰ্চন, তাত 152 মিলিমিটাৰ প্ৰতি দশকত বৰষুণ বাঢ়িব, আনহাতে আমাৰ অসমত কিন্তু বৰষুণ 42 মিলিমিটাৰৰ পৰা 37 মিলিমিটাৰ, বৰাকত 37 আৰু ব্ৰহ্মপুত্ৰত 42 মিলিমিটাৰ প্ৰতি দশকত কমিব। গতিকে তেওঁৰ ব্যাখ্যাটো হ'ল যিহেতু হাইড্ৰলজিকেল চাইকেলৰ মতে এটমস্ফিয়াৰত পানীৰ বা জলীয় বাষ্পৰ পৰিমাণ একেই থাকে, গতিকে বৰষুণ সমানেই হ'ব হয়তো, কিন্তু হয়তো বাংলাদেশত বেছিকৈ পৰিবগৈ, তাৰপৰা অসমত কমকৈ পৰিব। গতিকে এইটো কথা তেখেতৰ ষ্টাডিটোক আমি সন্মান কৰোঁ, কিন্তু সঁচাকৈতো যদি হ'বলৈ হয় যে এই ঠাইখিনিৰ মাজতে ইমান তাৰতম্য, এইটো কেনেকৈ হ'বলৈ পালে, এইটো শ্বিলং নীতিৰ কাৰণে হ'বলৈ পালে নেকি, নে আন কিবা কথা তাত সোমাই আছে, নে আমাৰ লোকেল যিবোৰ হাইড্ৰলজিকেল বা আমাৰ বিশেষকৈ হাইড্ৰমেটেৰিয়লজিকেল বৰষুণজনিত প্ৰশ্নবোৰ তাত আছে নেকি, এইটো এটা গৱেষণাৰ বিষয় আৰু এইটো আমি চোৱা দৰকাৰ। এতিয়া মই যিটো দেখুৱাবলৈ ওলাইছোঁ, এইখিনি আমাৰ নিজৰ ডেটা, 1901 চনৰ পৰা 2001, প্ৰায় 100 বছৰ 101 বছৰৰ ডেটা। ইয়াত দেখিব যে মেক্সিমাম টেম্পাৰেচাৰ নৰ্থ ইষ্ট ইণ্ডিয়া, গোটেই উত্তৰ পূৰ্বাঞ্চল আটাইকেইখন ৰাজ্য লৈ পেলাই দেখা গৈছে যে ইয়াত এটা আপোনালোকে দেখিব, মানে সেই সময়ত 1901 চনত যিটো আছিলে, আমি আচলতে মাজৰ পৰা ৰেফাৰেঞ্চটো লৈছোঁ, উত্তৰ তাপমাত্ৰা যে বাঢ়িবলৈ লৈছে এইটো খাটাত, আৰু এইবোৰ একেবাৰে আমি নিজে গোটাই লোৱা ডেটা, আৰু মেক্সিমাম টেম্পাৰেচাৰো বাঢ়িছে দেই। মিনিমাম টেম্পাৰেচাৰ বিলিকা চাওক যে ই বৰ বেছি কিন্তু তাৰতম্য ঘটা নাই, যদি আমি নৰ্থ ইষ্ট ইণ্ডিয়া গোটেই অঞ্চলটোৰ তাপমাত্ৰাক সামগ্ৰিকভাৱে লওঁ। মই ইতিমধ্যে কৈ থৈছোঁ যে সামগ্ৰিকভাৱে লোৱাটো বৰ যুক্তিপূৰ্ণ কথা নহয়, কাৰণ কহিমা বা ইম্ফলৰ বা আইজলৰ টেম্পাৰেচাৰৰ হেৰিটো তাৰতম্য আৰু আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকা একে নহ'বও পাৰে, কিন্তু তথাপিও এই কথাটো কৈ থৈছোঁ যে সাধাৰণতে দেখা গৈছে বহুতে ভাবে যে তাপমাত্ৰা বাঢ়িব, বাঢ়িব মানে কি ধৰণে বাঢ়িব, প্ৰি মনচুনত দেখা গৈছে যে মেক্সিমাম টেম্পাৰেচাৰটো সবাতোকৈ সলনি হৈছে, তাৰ মাজতে মিনিমামটো বৰ বেছি হোৱা নাই, আৰু তাৰ ফলত মেক্সিমাম মিনিমাম দুইটা মিলি পেলাই এটা মেইন টেম্পাৰেচাৰ চেঞ্জ এটা সেউজীয়াৰ হৈছে, ঠিক তেনে। কিন্তু দেখিব পোষ্ট মনচুনত এই মেক্সিমাম টেম্পাৰেচাৰৰ পৰিমাণটো, তাৰমানে এতিয়াৰ সময়ত যিখিনি পোষ্ট মনচুন নৱেম্বৰ ডিচেম্বৰ, আটাইতকৈ বেছি হৈছে, তুলনামূলকভাৱে মিনিমামটো বাঢ়িছে, কিন্তু হ'লেও মেক্সিমামটো বেছিকৈ বাঢ়িছে। গতিকে এই বস্তুটোৱে বুজায় যে বছৰটোৰ ভিতৰতো কিন্তু তাৰতম্য যিটো হৈছে তাৰ তফাত আছে, সেইটো একে হৈ থকা নাই। আৰু এই কথাষাৰ দৰকাৰ এইকাৰণে যে বহুতে কয় যে মানে আমি পটককৈ এটা নিগেটিভ এটা ষ্টেটমেণ্ট লৈ লওঁ যে তাপমাত্ৰা বাঢ়িছে, গতিকে তাৰ ফলত আমাৰ বৰ ভয়াৱহ হানি বিঘিনি হ'ব। কিন্তু আমি দেখিছোঁ এতিয়া যে যদি খেতিয়কসকলে এটা নিৰ্দিষ্ট সময়ত খেতি বাতিবোৰ কৰে, ইয়াৰ সৈতে মিলাই ক'ৰবাত ক'ৰবাত তেওঁলোক হয়তো লাভৱানো হ'বগৈ পাৰে। মই সেই কথাটো দেখুৱাম আমাৰ যিটো PhD ৰিচাৰ্চত সেই কথাষাৰ ওলাইছে। গতিকে এই ডেটাবোৰ চালে আপোনালোকে মন কৰিব, আমাৰ উপত্যকাত দেখা গৈছে যে বৰষুণৰ পৰিমাণ অকণমান কমিব যেন দেখা গৈছে, এতিয়াৰ আমাৰ ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ তথ্যবোৰৰ ভিত্তিত, আমি এইটো কোনো মডেলৰ ভিত্তিত কোৱা নাই বা কোনো ডাঙৰ গ্ল'বেল চাৰ্কুলেশ্যন মডেলৰ ডাউন স্কেলিঙৰ ভিত্তিত কোৱা নাই। গতিকে এই কথাবোৰৰ পৰা অনুমান হয় যে মিন এনুৱেল ৰেইনফল এতিয়া ব্ৰহ্মপুত্ৰ ভেলী হৈছেগৈ প্ৰায় 2287 মিলিমিটাৰ, আৰু তাত প্ৰায় 219 মিলিমিটাৰ এটা ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন আমি দেখা পাওঁ, আৰু তাৰ ভিতৰত প্ৰায় 85% বৰষুণে এই মনচুন মানে আমাৰ বাৰিষা কালি হয়। এই এনুৱেল ৰেইনফলৰ পৰা দেখা গ'ল যে ইয়াত এটা সামান্য ডিক্ৰিজিং টেণ্ডেঞ্চি, বৰ বেছি নহয়, কিন্তু আকৌ 13 মিলিমিটাৰ পাৰ ডিকেড, 10 বছৰত 13 মিলিমিটাৰ, আপোনাক ক'ব 1.3 মিলিমিটাৰ প্ৰতি বছৰ, এইটো বৰ ডাঙৰ পৰিমাণ নহয়, কিন্তু আমি কৈছোঁ যে ডেটাবোৰে ঠিক তেনেকুৱা এটা ইংগিত দিছে।
seasonal rainfall decrease in all the season except during winter. So winter kintu borokhon poriman koma na kintu ei kotha mon rakha dorkar je shitkali amata borokho borbesi na hoy borokhon poriman ei nei kom tar bhitor kintu ei borokhon kini ami kom ma dekha na kintu dekhisu je annual or pre monsoon rainfall 51 ta 2009 sonar bhitor jitu poriborton hoise ei 100 bosor bhitor tu এইখিনি কিন্তু ষ্টেটিষ্টিকেলি সিগনিফিকেন্ট এইটো আমি উলাই কৰিব নোৱাৰো এইটো আমি উলাই দিব নোৱাৰো আমি কৈছোঁ যে কাৰণে ইয়াত কিবা এটা জলবায়ুৰ পৰিৱৰ্তনৰ ইংগিত এটা আছে আৰু জলবায়ু পৰিৱৰ্তনৰ ইংগিতটোৰ ক্ষেত্ৰত অকণমান এইটোকে কৈ থোৱা ভাল হ'ব যে জলবায়ু পৰিৱৰ্তনটো স্বাভাৱিকতেই হয় কিন্তু আমি যিটো কৈ আছোঁ আমি কৈছোঁ যে ত্বৰান্বিত জলবায়ু পৰিৱৰ্তন যিটো মানুহৰ দ্বাৰা সৃষ্ট যাৰ ফলত এই পৰিৱৰ্তনবোৰ অকণমান বেছিকৈ হ'বলৈ লৈছে আৰু সেই ক্ষেত্ৰত আমি অকণমান চিন্তিত হৈছোঁ যে এইটো কাৰণ হ'বলৈ হ'লে হয়তো এটা সময়ত ই এটা থ্ৰেছহোল্ড বা এটা সীমা অতিক্ৰম কৰিবলৈ বিভিন্ন আমাৰ কৃষি আমাৰ খোৱা পানী আমাৰ স্বাস্থ্য আমাৰ বেমাৰ আজাৰ এইবোৰৰ ওপৰত বিভিন্ন প্ৰভাৱ পৰিব কাৰণ পানী আৰু তাপমাত্ৰাই এই বহুবোৰ বিষয় অতি গভীৰভাৱে নিয়ন্ত্ৰণ কৰে গতিকে এনুৱেল মেক্সিমাম আৰু মিন টেম্পাৰেচাৰটো কিন্তু আমি দেখিছোঁ যে ই প্ৰায় 1 ডিগ্ৰীৰ পৰা 0.6 ডিগ্ৰী চেণ্টিগ্ৰেড প্ৰতি 100 বছৰত বাঢ়িছে এতিয়ালৈকে যিটো দেখা গৈছে কিন্তু সাধাৰণতে আকৌ দেখিছোঁ যে মিনিমাম টেম্পাৰেচাৰ কিন্তু অকণমান আকৌ তাৰতম্যটো দেখিছোঁ যে ই ক্ৰমাৎ পৰিলক্ষিত হৈছে গতিকে ডিফাৰেঞ্চ অফ টেম্পাৰেচাৰ ৰেঞ্জটো বাঢ়িছে এই প্ৰি মনচুন আৰু উইণ্টাৰ ছিজনৰ প্ৰিডমিনেণ্ট এটা ফেক্টৰ আছে যে সিহঁতে সাধাৰণতে এনুৱেল টেম্পাৰেচাৰৰ ওপৰত বেছি প্ৰভাৱ পেলাইছে যিটো মনচুন অৰ্থাৎ বাৰিষাকালি কি বৰ এটা ফলৰ বাটো বাৰিষাৰ যিটো বৰষুণ হয় তাৰ ফলত কিছু পৰিমাণে হয়তো এটা আমাৰ শীতলীকৰণ প্ৰক্ৰিয়া হৈ আছে এই কথাবোৰ এই মুহূৰ্তত খাটাংকৈ ক'বলৈ অতি জটিল কাৰণ ইয়াত প্ৰায় হাজাৰ হাজাৰ গৱেষকৰ কাৰণে বহু কাম সোমাই আছে কিন্তু এই বিষয়ত আমি অকণ আগবঢ়াটো দৰকাৰ গতিকে আমি কৈছোঁ যে ক্লাইমেট চেঞ্জ ইম্পেক্ট অন হাইড্ৰলজিকেল ছিষ্টেম কাৰণ যিহেতু আমি মেইনলি প্ৰধানকৈ আমি পানীৰ কথাকৈ কৈ আছোঁ যে নৈবোৰৰ কি হ'ব গ্লেচিয়াৰবোৰৰ কি হ'ব আৰু তাত বিভিন্নজনে ইতিমধ্যে কিছুমান ইংগিত দিছে ইউ এন ক্লাইমেট পেনেলে কৈছে যে হিমালয়ান গ্লেচিয়াৰ চিনটো প্ৰায় 1,00,000 বৰ্গ কিলোমিটাৰ অঞ্চলত 2035 চনলৈ প্ৰায় 500,000-5,00,000 বৰ্গ কিলোমিটাৰ মানে এটা এফেক্ট হ'বগৈ পাৰে এইবোৰ কথা অফকোৰ্ছ ইয়ালৈ কিছুমান বিতৰ্ক চলি আছে কিন্তু মই ইংগিতটো দি থ'ব বিচাৰিব কেলে যে ইয়াত পপুলেশ্যন ডেনচিটি ডিফৰেষ্টেশ্যন লেণ্ড ইউজ চেঞ্জ এই আটাইবোৰ কথা সোমাই আছে যিহেতু যিটো আমি এডাপ্টেশ্যন বা মিটিগেশ্যনৰ কথা কওঁ তাত এই বিষয়বোৰ কিন্তু আদি কৰিব গতিকে আপোনালোকে জানে যে আমাৰ মূল কথাটো হৈছে যে এটা হ'ল ডিপেণ্ডাৰ যিটো য'ৰ পৰা আমাৰ ব্ৰহ্মপুত্ৰ বা আন কিছুমান উপকূলৰ পানী আহে ৰেপিড মেল্টিং অফ গ্লেচিয়াৰ ইট কেন লিড টু ফৰ্মেশ্যন অফ আনাডাৰ গ্লেচিয়েল মেন ৱাটাৰ লেক এইটোৰ পৰা এই ৰক বুলি বস্তু এটা হৈছে গ্লেচিয়েল লেক আউটাৰ্ছ ফ্লাড এইটোকে বহলাই থ'বলৈ ইয়াত অসুবিধা হ'ব সাধাৰণতে সেই গ্লেচিয়াৰৰ মানে পৰিধিটো কমি সি এটা হ্ৰদৰ আকৃতি লয় আৰু এটা সময়ত সেই বৰফৰ আৱৰণখন আঁতৰি গ'লে তাপমাত্ৰাই গোটেই পানীৰ তলটো নামি আহি পেলাই এটা ভয়ানক বানপানী কৰিব পাৰে যাক গ্লেচিয়েল লেক আউটাৰ্ছ ফ্লাড বুলি কয় এইবোৰ দেখা যায় যে ভূটানত এতিয়া ভালেমান তেনেকুৱা হৈছে আমাৰ তেওঁলোকে আমাৰ পাঠ্যতেও এই বিষয়ত কিছুমান কাম কৰি আছে তেওঁলোকে পিছত সুযোগ পালে আকৌ ক'ব ৰিচিশ্যন অফ গ্লেচিয়াৰ হেভ ক্ৰিয়েটেড মোৰ গ্লেচিয়েল লেক ইন নেপাল ভূটান এণ্ড টিবেট আৰু এইটো লৈ পেলাই আমাৰ এটা সমস্যা এটা আছে যে মূৰৰ ওপৰত এটা ভয়াৱহ বিপৰ্যয় আমি লৈ ঘূৰি আছোঁ নেকি আৰু এনেকুৱা ধৰণৰ হয় যদি যিহেতু আমাৰ ইতিমধ্যে ফ্লাড ডেমেজৰ পৰিমাণটো দেখা গৈছে যে ক্ৰমান্বয়ে এটা ওপৰৰ ফালে যোৱাৰ প্ৰৱণতা দেখা গৈছে সেইবোৰে আমাক আকৌ কিদৰে উপদ্ৰুত কৰিব তাৰ বাহিৰেও আন কিছুমান আপোনালোকে দেখিব যে প্ৰাইমাৰী ছেকেণ্ডেৰী টাৰ্চাৰী ইম্পেক্টৰ কথা কওঁ প্ৰাইমাৰী ইম্পেক্ট হ'ল যে তাপমাত্ৰা বাঢ়িলে কি হ'ব আনকি আমাৰ খেতিয়ক এজনেও যদিবা আমি কৈছোঁ যে ধান খেতি হয়তো অকণমান ভাললৈও যাব পাৰে কিন্তু এই কথাষাৰ আমি পাহৰি যোৱা উচিত নহয় যে আজি 1 ডিগ্ৰী বেছি তাপমাত্ৰা বাঢ়িলে আমাৰ খেতিয়কসকলে পথাৰত সমানে কাম কৰিব পাৰিবনে আমাৰ যদি আজি বৰষুণৰ পৰিমাণটো কিছু কম দিনীয়া হয় অথচ বেছি বৰষুণ হয় সেইটো অৱস্থাত আমাৰ খেতি বাতিবোৰ একেই থাকিবনে গতিকে এইবোৰ হ'ল পিছত প্ৰাইমাৰী ইম্পেক্ট তাৰ লগতে আমি কৈছোঁ যে যিহেতু ব্ৰহ্মপুত্ৰই যথেষ্ট পৰিমাণৰ গেট কঢ়িয়াই আনে ছয় ইউৰোচন ছেডিমেণ্টেশ্যন আদিটো সি পৰ্যায়ক্ৰমে প্ৰভাৱ পেলাব পাৰে এইবোৰ এতিয়াও অতি চালুকীয়া অৱস্থাত আছে কাৰণ আমি পানীৰ গতিবিধিবোৰেই ভালদৰে বুজি দিব পৰা নাই তাৰপিছতহে গৈ পেলাই আমি পানীয়েনো আকৌ কিমান মাটি কঢ়াব ৰমৰীয়াৰ খহনীয়া বাঢ়িবনে কমিব এইবোৰ জানিবৰ কাৰণে যথেষ্টখিনি কৰাৰ আৱশ্যক আছে আৰু এটা উদ্দেশ্য আজি কৰ্মসূচীটো যে আজি ভৱিষ্যত ছাত্ৰ ছাত্ৰীসকলে যাতে এই বিষয়বোৰ অলপ গৱেষণা কৰাৰ
এটা তেওঁলোকৰ মনতে এটা লক্ষ্য বান্ধি লয়। তাৰ লগতে আমি কৈছোঁ যে ৰানঅফ আৰু ৱাটাৰ টেম্পাৰেচাৰ ব্ৰহ্মপুত্ৰ কোনো এফেক্ট বা নিউট্ৰিয়েণ্টছ এটা এইবোৰ ছেকেণ্ডেৰী বা টাৰ্চিয়েৰী এফেক্টত আহিব। ইভাপৰেশ্যন বেছি হ'লে বা তাৰ লগতে যদি আমাৰ কিছুমান নিউট্ৰিয়েণ্ট ট্ৰান্সফাৰ সলনি হৈ যায় তাৰ পৰা আমি খেতি পথাৰত এইবোৰ নাপাব পাৰোঁ। যদি বৰষুণ বেছি হয়, লিচিং বেছি হৈ পেলাই গ্ৰাউণ্ড ৱাটাৰলৈ কিছুমান নাইট্ৰজেন বা আন ধৰণৰ ফচফৰাছজাতীয় বস্তু গুচি গ'লে হয়তো পথাৰত সেইবোৰে এইবোৰ কিন্তু নজনা কথা। এইবোৰ আমি এতিয়া কৈছোঁহে যে এইবোৰ আমি চাবলগীয়া কথা আৰু তাৰ পৰা আমি এটা ভৱিষ্যৎ কাৰ্যপন্থা উলিওৱাৰ আৱশ্যক। গতিকে কিছুমান সম্ভাৱনাৰ কথা আমি কৈছোঁ। লাইকলি ইম্পেক্ট চেঞ্জিং প্ৰেচিপিটেশ্যন ইন ইভাপ ট্ৰান্সপৰেশ্যন পেটাৰ্ণ, ডেমেজিং ক্ৰপলেণ্ড, ফৰেষ্ট মাৰ্চেছ এণ্ড আদাৰ ইক'চিষ্টেম, তাৰোপৰি হায়াৰ লিচিং এণ্ড ছেডিমেণ্ট ইৰোশ্যন, বেছিকৈ ছেডিমেণ্ট ওলাব আৰু বৈ আহিব, ইনক্ৰিজ ট্ৰান্সপৰ্ট অফ লেণ্ডস্কেপ পলিউশ্যন যিবোৰ চহৰ অঞ্চলত জমা হয়, অক্সিডেশ্যন অফ টেৰেষ্ট্ৰিয়েল নাইট্ৰজেন পুল যিয়ে নিউট্ৰিয়েণ্ট ষ্টেটাছক এফেক্ট কৰিব, আৰু এলিভেটেড নাইট্ৰেট ট্ৰান্সফাৰ টু গ্ৰাউণ্ড এণ্ড ছাৰ্ফেচ ৱাটাৰ বডিজ, সেইটোৱে আকৌ আমাৰ কিছুমান ইউট্ৰফিকেশ্যন বা পলিউশ্যনৰ সৃষ্টি কৰিব। গতিকে এইবোৰ কিন্তু আমি আন ঠাইৰ বিভিন্ন অধ্যয়নৰ পৰা লোৱা বিষয় যে যদি আন ঠাইত এনেকুৱা হৈছে বা হোৱা বুলি প্ৰমাণ হ'বলৈ ওলাইছে আমাৰ ইয়াতো। তাৰ বাহিৰে আমি কৈছোঁ যে যিহেতু তাপমাত্ৰা বাঢ়িব, যিবোৰ বেক্টেৰিয়লজিকেল পপুলেশ্যনৰ কাৰণে খুব ক্ৰিটিকেল, তেওঁলোকে সাধাৰণতে দেখিব যে 37 বা 42 ডিগ্ৰীমানৰ ভিতৰত আমাৰ বিভিন্ন বেক্টেৰিয়া কলনিবোৰ বৰ সোনকালে বাঢ়ে। তাপমাত্ৰা বাঢ়িবলৈ হ'লে কিছুমান ইঞ্চিডেঞ্চ অফ বেক্টেৰিয়েল ৱাটাৰ বৰ্ণ ডিজিজেছ আৰু হিট ষ্ট্ৰেছ মৰ্টেলিটি এইবোৰ কথা প্ৰাধান্য পাব। কিন্তু ইনক্ৰিজ এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ, বামাৰলি আদিৰ পৰিমাণ বঢ়াৰ এটা সম্ভাৱনা আছে। ডিক্ৰিজ এগ্ৰিকালচাৰ প্ৰডাক্টিভিটি এণ্ড ফিছ প্ৰডাকশ্যন, এডভাৰ্ছ এফেক্ট অন ইক'লজিকেল ছিষ্টেম দেট এক্সেচপেৰেট লছ অফ বায়'ডাইভাৰ্চিটি, এই কথাবোৰ আমি কৈছোঁ যে ইমপ্লিকেশ্যনবোৰ আছে। এইবোৰ আৰু ভালদৰে জনাটো আৱশ্যক আৰু এইবোৰ জানি লৈ পেলাই আমি তাৰ কাৰণে প্ৰস্তুত হোৱা আৱশ্যক। এইখিনিতে মই আপোনালোকক আন এটা বস্তুটো লৈ যাব খুজিছোঁ। এই যে ৰাইচ ইল্ডৰ গ্ৰাফডাল দেখিছেনে চাওক, ই কিন্তু অকণমান এটা বৃদ্ধি দেখুৱাইছে যে চেঞ্জেছ ইন ৰাইচ ইল্ড উইথ ৰেচপেক্ট টু গ্ৰ'য়িং ছিজন ৰেইনফল, যদি ছিজনেল ৰেইনফলবোৰ বাঢ়ে আৰু এই কথাটোৱে আৰু কমলাই আমি আহিম জুন অক্টোবৰ এতিয়া নৱেম্বৰত মানুহে খেতি চপাই আছে, সেই সময়ত কিন্তু যদি এটা বৰষুণ বা বৰষুণৰ প্ৰমাণ বিশেষকৈ ভাল হয়, দেখা গৈছে যে 71 বা 2008 চনৰ ভিতৰত আমি অকণমান এটা ৰাইজিং ট্ৰেণ্ড এটা দেখিছোঁ। এইটো আৰু ভালদৰে পুংখানুপুংখকৈ পৰীক্ষা কৰাৰ দৰকাৰ। কিন্তু চিম্পল প্ৰডাক্টিভিটিৰ ফিলৰ পৰা, ইল্ডৰ ফিলৰ পৰা পাৰ কেজি পাৰ হেক্টৰ এটা আমি ইনক্ৰিজিং ট্ৰেণ্ড দেখা, এইবোৰ গোটেইখিনি গভৰ্ণমেণ্ট ষ্টেটিষ্টিকেল ডেটা আৰু আমি সেই শুদ্ধ বুলি ধৰি লৈছোঁ। গতিকে আমি এতিয়ালৈকে ক'ব পৰা নাই যে সঁচাকেই এটা আমি খাটাংকৈ ক'ব পৰা হৈছোঁ নেকি যে ক্লাইমেট চেঞ্জ হোৱাৰ লগে লগে আটাইবোৰ নিগেটিভেই হ'ব, আটাইবোৰ বেয়াই হ'ব। মই আৰু ক'ব বিচাৰিছোঁ যে এই চেলেঞ্জবোৰ আমি কিদৰে আমি আগবাঢ়িম, এটা তাত ক্ৰেডিবিলিটি ডিফল্ট ডেফিচিটৰ কথা আছে। প্ৰথম কথা, আমি ভালদৰে নাজানো যে যিবোৰ কথা কোৱা হৈছে এইবোৰ আচলতে সিদ্ধ হয় নে নহয়, আৰু দ্বিতীয়তে আমি খুব এডিকুৱেটলি এই কথাবোৰ এতিয়ালৈকে অধ্যয়ন কৰিব পৰা নাই। গতিকে এছেচমেণ্ট অফ ইম্পেক্ট অফ ক্লাইমেট চেঞ্জ, এডাপ্টেশ্যন টু প্ৰজেক্টেড ক্লাইমেট চেঞ্জ আৰু মিটিগেশ্যনৰ ইণ্টাৰভেনশ্যন, এইকেইটা বস্তুৰ ওপৰত আমি গুৰুত্ব দিব লাগিব আৰু হয়তো আজি আলোচনা দিয়াৰ কিছু দিশ ইয়াৰ ওপৰত আলোকপাত হ'ব। ঠিক তেনেকৈ আপুনি মিটিগেশ্যনটো এই পাৰ্টিকুলাৰ এইটো কৰ্মশালা আমি খুব এটা জোৰ দিয়া নাই, গ্ৰীণ হাউচ গেছ ৰিডাকশ্যনৰ কথাটো আহিছে একৰছ দ্য ছেক্টৰ, আৰু কেনেদৰে আমি এডাপ্টেশ্যন কৰিম, এনচিয়ৰিং দ্য ৰেজিলিয়েঞ্চ অফ কমিউনিটিজ এণ্ড পিপুল টু দ্য কনচিকুৱেঞ্চ অফ ইনএভিটেবল ক্লাইমেট চেঞ্জ, যিটো কথা আমি হয়তো গৱেষণাৰ দ্বাৰা গম পাম যে যিখিনি হ'বই সেইখিনিৰ সৈতে আমি কিদৰে এডজাষ্ট কৰিম। এডাপ্টেশ্যন মেইনলি আমি খুব চমুকৈ কৈছোঁ কিছুমান ডেভেলপমেণ্ট অফ ছাবমাৰ্জেন্স টলৰেণ্ট, মানে পানীৰ তলত সোমাই দিব পৰা বা তাপমাত্ৰাৰ সৈতে সহজে এফেক্ট লগোৱা, গ্ৰাউণ্ড টলৰেণ্ট, পেষ্ট ৰেজিষ্টেণ্ট ভেৰাইটিজ অফ মেজৰ ক্ৰপ, এইটোৰ ওপৰত আমি জোৰ দিব লাগিব। ডেভেলপিং নিউ লেণ্ড ইউজ ছিষ্টেম, এইটোৰ ওপৰত জোৰ দিব লাগিব। এগ্ৰনমিক প্ৰেক্টিছবোৰ আমি আকৌ পৰীক্ষা কৰি চাব লাগিব, তাক কিবা সুধৰোৱাৰ প্ৰয়োজন আছে নেকি। আমি ক্ৰপ ছিলেকশ্যন আৰু লেণ্ড প্ৰিপেৰেশ্যনত আমি সাৱধানতা ল'ব লাগিব ক্লাইমেট চেঞ্জৰ কথাটো মনত ৰাখি, আৰু তাৰ লগতে আমি যদি অৰ্গেনিক মাছটো আমি ছিকুৱেষ্টাৰ কৰিব চইলত, যাৰ ফলত কাৰ্বন মিটিগেশ্যনটো এটা হ'ব আৰু লেণ্ড ইউজ প্লেনিং বা তাৰ নিউট্ৰিয়েণ্ট ইম্প্ৰুভমেণ্টটো ভাল হ'ব। তো এইখিনি এটা এডাপ্টেশ্যনৰ বহল এটা কাৰ্যপন্থা হ'ব পাৰে। গ্ৰেটাৰ এফিচিয়েন্সি অন ৱাটাৰ হাৰ্ভেষ্টিং, এইটো খুব জৰুৰী, এণ্ড ইম্প্ৰুভিং দ্য এফিচিয়েঞ্চি অফ ৰিজনেল এণ্ড ফাৰ্ম ৱাটাৰ ইউজ, এইটো বিশেষকৈ খৰালি কালৰ কাৰণে আমাক অতিশয় প্ৰয়োজন, আৰু মাইক্ৰ' লেভেল মিটিগেশ্যনৰ কাৰণে এইটো খুব দৰকাৰ হ'ব যে আমি পানী সাঁচিব লাগিব। ইউজ অফ ভেলিউ এডেড ৱেডাৰ মেনেজমেণ্ট ছিষ্টেম, এইবোৰ কৈছোঁ বিশেষকৈ যিটো আমাৰ বাম আৰু বা তেনেকুৱা সেইবোৰ ইভেণ্ট যাতে আমি কণ্টিনজেঞ্চি প্লেনৰ জৰিয়তে আমি চাব পাৰোঁ,
যে তার লগতে আমি কৈছোঁ যে ইয়াৰ কাৰণে যথেষ্ট পুঁজিৰ প্ৰয়োজন হ'ব, সেইবোৰ হয়তো আমি চাব লাগিব এটা ইণ্টাৰেষ্ট কৰ্পৰেশ্যনৰ জৰিয়তে। গতিকে আমাক কিছুমান ৰিয়েলিষ্টিক চিমুলেশ্যনৰ এটা দৰকাৰ যে সঁচাকৈ আচলতে কি হ'ব, এই কথা আমি সাধাৰণকৈ জনা দৰকাৰ। ৰিজনেল একশ্যন প্লেন আমাক লাগিব, এই ডিচেণ্ট্ৰেলাইজেশ্যন এটা প্ৰয়োজন হৈছে যাতে একে ঠাইতে আমি আচলতে ব্ৰহ্মপুত্ৰ উপত্যকা বা হিমালয় বুলি ভাবি লাভ নাই, আমি ডিব্ৰুগড় বুলি ভাবিব লাগিব, আমি হয়তো লখিমপুৰ ধেমাজি বুলি ভাবিব লাগিব। ৰিজনেল কৰ্পৰেশ্যন ইন ৱাটাৰ ফুড এণ্ড এনাৰ্জি চিকিউৰিটি, তাৰ লগতে আমি যিহেতু হাইড্ৰলজিকেল ছিষ্টেমবোৰ কানেক্টেড, ট্ৰান্সবাউণ্ডেৰী কৰ্পৰেশ্যনৰ কথাটো আহিব আৰু লগতে ইণ্টাৰনেশ্যনেল পলিচি, এইবোৰ অকণমান ডাঙৰ বিষয়ৰ কথা, হয়তো ডিব্ৰুগড়ৰ কাৰণে বৰ বেছি প্ৰাসংগিক এই মুহূৰ্তত নহয়। আৰু শেহতীয়া এইখন মোৰ লাষ্ট লাইভ, মূল কথাটো হ'ল যিটো আপোনালোকে আজি কৰিছে, পাব্লিক পাৰ্টিচিপেশ্যন এণ্ড কলাবৰেশ্যন, আৰু ইয়াত গৱেষণাৰ পৰা আৰম্ভ কৰি কাৰ্যপন্থা সম্পৰ্কে ভূমিকা এটা লোৱাটো, কাৰণ আমি ইতিমধ্যে এডাপ্টেশ্যনত আমি অভ্যস্ত, বানপানী ইয়াত হৈ আছে আৰু বিভিন্ন ধৰণৰ পানীৰ সৈতে জড়িত সমস্যাৰ সৈতে আমি ভোগ কৰি আছোঁ। গতিকে কেনেকৈ আমি এই ক্লাইমেট চেঞ্জ এডাপ্টেশ্যনটোক আমি অভাৰঅল ছ'চিয়' ইকনমিক আৰু ইনষ্টিটিউশ্যন চেটআপৰ সৈতে জড়িত কৰিব